আজি যদি কোচ ৰাজবংশী জনজাতিসকল জনগোষ্ঠীৰ লোকসকল ওলাই আহে আৰু লগত যদি আদিবাসী লোকসকল যদি লগত থাকে তেতিয়াহ'লে নামনি অসম স্তব্ধ হৈ যাবনে নাই। আজি আহোমসকল আৰু চাহ জনগোষ্ঠীৰ লোকসকল যদি উজনি অসমত ওলাই আহে আৰু মৰাণ আৰু মটকসকল যদি ওলাই আহে চুতীয়া ৰাইজ যদি ওলাই আহে তেতিয়াহ'লে সম্পূৰ্ণৰূপে অসম স্তব্ধ হৈ যাবনে নাই। কিন্তু এই আন্দোলনৰ নেতৃত্ব বহন কৰিবলৈ বৰ্তমানৰ নেতৃত্ব সাজু নহয় কাৰণ তেওঁলোকে চৰকাৰৰ লগত বুজাবুজিকৈ চলে। গতিকে এই মুহূৰ্তত মই সকলো ৰাইজক আহ্বান জনাইছোঁ, আহোম নেতৃবৰ্গক বাদ দি, মই সকলো নেতৃবৰ্গক বাদ দি মই আহোম ৰাইজক আহ্বান জনাইছোঁ, চুতীয়া ৰাইজক আহ্বান জনাইছোঁ, মৰাণ ৰাইজক আহ্বান জনাইছোঁ, মটক ৰাইজক আহ্বান জনাইছোঁ, চাহ জনগোষ্ঠী ৰাইজ আৰু আদিবাসী ৰাইজক আহ্বান জনাইছোঁ আৰু কোচ ৰাজবংশী ৰাইজক আহ্বান জনাইছোঁ, আপোনালোক ৰাজপথলৈ ওলাই আহক, ৰাইজ ৰাজপথলৈ ওলাই আহক। এই নেতাসকলৰ ওপৰত বিশ্বাস নকৰিব, এওঁলোকে বিজেপিৰ পকেটত সোমাই গুচি গৈছে, এওঁলোকে আপোনালোকক কেতিয়াও প্ৰাপ্য অধিকাৰ কাঢ়ি নানে, তেওঁলোকে নিজৰ কাৰণে আসন কাঢ়ি আনিবৰ কাৰণেহে, নিজৰ কাৰণে আসন ল'বৰ কাৰণেহে তেওঁলোকে গুপুতে গুপুতে মেলা কৰে। গতিকে মই এই মুহূৰ্তত আপোনালোক সকলো ৰাইজকে সকলোকে ঐক্যবদ্ধ হৈ ৰাজপথলৈ ওলাই আহিবৰ কাৰণে আহ্বান জনাইছোঁ।